तो कैसे हैं आप लोग? तेज हो रहे हो हैं, बहुत तेज हो रहे हो सालों। नमस्कार बंधु अकल, आज ब्लॉग तो आरंभ करिसो खेउजिया बागानर माजपरा माने म गय आसु আজি কাঞ্চনজংঘা আৰু ইফালে মোৰ লগত দাদা এজন আছে। দাদাজনৰ নামটো কবলে মানা কৰিছে, তেখেতৰ লগতে গৈ আছো। তাৰ বিউটিটো বহুত ধুনীয়া, কাঞ্চনজংঘাৰ ওচৰৰ পৰিবেশটো সকলোখিনি আপোনালোকক দেখাম। আৰু কাঞ্চনজংঘাও মানে যোনখন নতুনকৈ বুট অপেনিং কৰিছে সেইখনো দেখাবলৈ চেষ্টা কৰিম। তো নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এক্সপ্লোৰ উইথ আৰিয়ান। লেটছ গেট ষ্টাৰ্ট দ্য ভিডিঅ'। বন্ধুসকল, আপোনালোকে জানেনে বাৰু আমাৰ ডিব্ৰুগড়তো এটা আণ্ডাৰগ্ৰাউণ্ড টানেল আছে? বহুতে নাজানে চাগে, ময়ো বহুত দিনৰ মূৰত আহিছিলোঁ এইটো ৰাস্তাত। এইটো জামিৰা ৰাস্তা হয় বগীবিল যোৱা। মই লাষ্ট একমাহমানৰ আগত আহিছিলোঁ, তেতিয়া মই টানেলটো দেখিছোঁ। আৰু মই যেতিয়া একদম আগত আহিছিলোঁ, আগতেতো এইফালেদিয়ে যোৱা হয় ব্ৰিজ হৈ যোৱাৰ পিছৰ পৰা, আৰু যেতিয়া একদম আগত আহিছিলোঁ তেতিয়া এই টানেলটো নাছিলে। এতিয়া টানেলটোৰ ভিতৰত সোমাম বলক। ফাইনেলি পাই গ'লোহি কাঞ্চনজংঘা, আৰু সেইখন বেক চাইডে বগীবিল ব্ৰিজ। এতিয়া ফাইনেলি মই এণ্টাৰ কৰিছোঁ আমাৰ কাঞ্চনজংঘা কেম্পাছত। সেইখন ইমান ধুনীয়া বগীবিল ব্ৰিজ, আৰু ফ্ৰণ্টত ইমান ধুনীয়া এখন ব্ৰিজ, আৰু এইটো হৈ গ'ল ভিউ পইণ্ট। ইয়াৰ ওপৰত উঠি পেলাই আপুনি গোটেই কাঞ্চনজংঘাৰ ভিউটো চাব পাৰে। মই উঠিছোঁ ওপৰত ব্লক, ইয়াৰ পৰা বগীবিল ব্ৰিজখন নাই অহা চাগে। আৰু ইয়াত বহুত ধুনীয়া বতাহ এটা মাৰি থাকে, মানে একদম গা চা ঠাণ্ডা পেলাই দিয়ে, আৰু বহুত ধুনীয়া। আৰু মই আপোনালোকক ইয়াৰ পৰা এটা 360 ভিউ দেখাইছোঁ, কমপ্লিট ব্ৰিজৰখন আৰু আমাৰ বগীবিল দলংখন। এইখনেই হৈছে কাঞ্চনজংঘা ৰিজৰ্ট। মই এতিয়া গৈ আছোঁ কাঞ্চনজংঘা দুখন নাও কাঞ্চনজংঘা। সঁচাকৈ বহুত ভাল লাগিছে, আহি দেখাই মই নিজেও চাই সঁচাকৈ বহুত ধুনীয়া এটা পৰিৱেশ। ছেটাৰডে হয় সেইটো কাৰণে ইয়াত বহুত বেছি মানুহ আহি আছে, কিন্তু ছানডে হয় যে ছেটাৰডে হয়। তো মোৰ বেক চাইডে আছে এইখিনি হ'ল কাঞ্চনজংঘা 2.0 আছিলে চাগৈ নামটো, আৰু যাই অপেনিং কৰি গৈছিলে। এইখানে হ'ল ইয়াৰ বাজেট হৈ গ'ল 1.1 কোটি। আৰু মোৰ বেক চাইডে যে দেখিছে এইখন হ'ল কাঞ্চনজংঘা প্ৰথমখন, যোনখনত মই বহুতবাৰ আহিছোঁ, কিন্তু তেতিয়া মই ব্লগাৰ নাছিলোঁ। তো তেতিয়া মই ব্লগ নাই বনোৱা, তো এতিয়া বনাইছোঁ। এইখন কাঞ্চনজংঘা প্ৰথমখন আছিলে, আৰু এইখন হ'ল কাঞ্চনজংঘা 2.0, ইয়াৰ বাজেট 1 কোটি টকা। মই সোমাই আছোঁ আমাৰ কাঞ্চনজংঘা 2.0 ভিতৰত। দিছ ইজ দ্য এণ্ট্ৰেঞ্চ অফ কাঞ্চনজংঘা 2.0। তো এইটো হৈ গ'ল কাঞ্চনজংঘাৰ কিটচেন। আজি একো নাই বনোৱা নেকি? আচ্ছা, নাও ষ্টাৰ্ট হ'লে হয় ন? আচ্ছা, আৰু আপোনালোকৰ এটা চাওক, আপোনালোকে কিটচেনত কাম কৰি থকা মানুহখিনিৰ ভিউটো চাওক না, ইয়াত আমনি কেতিয়াও নালাগে চাগে। পুৰা কমপ্লিট ব্ৰহ্মপুত্ৰৰ ভিউটো ইয়াৰ পৰা পাই আছে। এতিয়া ইয়াত একো বনাই মেলি পোৱা নাই, কাৰণ এখন চাগে ইভিনিং ওলাব ইয়াৰ পৰা, এতিয়াতো নাই যোৱা। 4:30 বজাত 4:30 বজাত ইয়াৰ পৰা চাগে ওলাব। আচ্ছা, এইটো মানুহ থাকিব পাৰে? আচ্ছা, আপোনালোকে যদি মন কৰে ইয়াত থাকিব পাৰে। আৰু থাকিব পাৰে মানে আপোনালোকে এটা বস্তু নটিচ কৰক না, ইয়াত আপোনালোক ৰাতি শুলে, শুই পেলাই ৰাতিপুৱা উঠিছে, আৰু ৰাতিপুৱা ভিউটো চাওক ইয়াৰ পৰা, কেনেকুৱা আপোনালোকৰ এটা ফিল হ'ব মানে।
Oh my god! More than like this, more thaki is am. So, more focus na ilva sa ke camera tar. Aro ito first floor cabin hoy. Aro ito actually VIP cabin hoy. Yar rate menu bilak mohi man bhalke na jano. To apnlo gahile gom pabo. To ito hoy gol VIP cabin. Yar rate to alab besi. Aro yar upward ase ito amar normal cabin to. Ito mo apnlo dekham. Ito hoy gol amar Kanchanjunghar. Main view to the front door pra aru jeti nao kon choli thakibo teti apnuke view to kenekua hobo apnuke just imagine korilok etu sidhi uthi gole pabo apnuke first floor to ekhon Kanchanjungha 2.0 wow so keta bastu moi rahi bhal lagise putijan passenger karne amar life jacket এডিয়া আছে এটো জরুরি হয় অ্যাক্সিডেন্ট হোক ইয়া ন হোক কিন্তু এটো বহুত বেছি জরুরি হয় লাইফ জ্যাকেটটো এটো পরিজন মানে প্যাসেঞ্জারৰ কাৰণে ৰাখিছে এটো বহুত বেছি ভাল কৰিছে এটো কেবিন আমাৰ মানে ভিআইপি কেবিনটো বাদি ইয়াত ৰেটো অলপ কম তো আপোন লোক আৰু সবটো ভিআইপি নহয় ন নরমাল পিপল মানে নরমাল পিপলৰ কাৰণে কৈছো তো আপোন লোক ইয়াত আহিব পাৰিব ইয়াত নাসানাখিনি বহুত বেছি ভাল হয় আৰু এটা বস্তু দেখাই আছো আপোনালোকক বোলে জাহাজখন ক্ৰণ্টল ইয়াৰ পৰা হয় ইয়াতে মানে যোনজন মানে এতিয়া কি ক'ম মই যোনে জাহাজখন চলাই আৰু তেখেত ইয়াৰ হয় আৰু বহুত ডাঙৰ কথা এটা কওঁ আপোনালোকক জাহাজৰ তো আপোনালোকে এটা বস্তু গম পাই নাই জাহাজৰ কোনো কাৰণত ব্ৰেক নাথাকে তো মানে যোনটো আমাৰ ৰিভাৰ্চ গিয়াৰ হয় তো সেইটো মাৰিলে ব্ৰেকৰ কাম কৰে তো ইয়াৰ পৰাই গোটেই জাহাজখন কণ্ট্ৰল হয় কণ্ট্ৰল চিষ্টেম কেচ কাউণ্টাৰ আৰু যদি জাহাজখন চলি থাকিলেহেঁতেন বা এতিয়াতো মই বহুত বেয়া টাইমত আহি গ'লোঁ তেতিয়া আপোনালোকক চব দেখাব পাৰিলোহেঁতেন ময়ো গ'লোহেঁতেন বাট নেক্সট টাইম ভালকৈ দেখাম আপোনালোকক এতিয়া দেখাইছোঁ এইটো কেচ কাউণ্টাৰ আৰু বাকীটো অভাৰঅল আপোনালোকৰ জাহাজখনৰ ভিউ গোটেইখিনি আপোনালোকক দেখালোৱে তো ইমানেই আছিলে এখন জাহাজৰ ভিউ আৰু আহক আপোনালোক কাৰণ সঁচাকৈ ক'ব গ'লে মানে কি হয় ডিব্ৰুগড় বাহিৰে নাপায় আপোনালোকে এইটো আমাৰ আপাৰ আসামত এইটো মানে ভিউ হওক বা নেচাৰ হওক আপোনালোকে বেলেগত নাপায় তো আহক আপোনালোক ইয়ালৈ মই আপোনালোকক এটা বস্তু দেখাই আছোঁ বেছিকেলি ইউটিউবাৰে নেদেখায় এইটো বস্তু ইঞ্জিন মেইন ইঞ্জিনটো দেখাই চাওক এইটোৱে চাওক আপোনালোকৰ মেইন ইঞ্জিন হয় ইয়াৰ পৰাই গোটেই কাহিনী নাওখনৰ গোটেই ষ্টৰিটো ইয়াৰ পৰাই গোটেই নাওখন ইয়াৰ পৰাই চলি থাকে বুলি ক'লে তো আপোনালোকক সব বস্তু দেখালোৱে আৰু এটা বস্তু দেখাই দিওঁ বাথৰুমটো ৰাতিপুৱা যেতিয়া আপোনালোক শুই উঠিব যেতিয়া মুখখন ধুব লাগিব ফ্ৰেছ হ'ব থাকিলে মেলিলে এই ভিউটো কেনেকুৱা লাগিব বাৰু আল্টিমেট নালাগিব নে চবেই ভাল হয় ইয়াৰ বাথৰুমৰ ফেচিলিটিও ভাল হয় চব ভাল হয় অভাৰ গোটেই নাওখন আল্টিমেট হয় থেংক ইউ আহি আছো সোনকালে ভালকৈ কিবা এটা পাৰ্টি চাৰ্টি চেলিব্ৰেট কৰিবলৈ অ'কে শ্বিয়'ৰ নাম্বাৰটো মনত আছে ন বতৰটো বহুত বেছি ধুনীয়া কৰিছে আৰু এতিয়া ক্ৰাউডটো চব কিমান মানুহ আহিছে আৰু ফাৰ্ষ্ট কথা ছেটাৰডে হয় আজি চব আহিছে কিন্তু এতিয়া বহুত ডাঙৰ বৰষুণ দিব ইয়াত একদম পূৰা ক্লাউডি হৈ গ'ল আপোনালোকক দেখালোঁ কাঞ্চনজংঘা পৰিৱেশ ভাবি আছে চাগে এটা বস্তু খানা ক'ত খালোঁ কাঞ্চনজংঘাত মই একো নাখালোঁ একচুৱেলি কাহিনীটো কি হৈ গ'ল কাঞ্চনজংঘাত কিয় নাখালোঁ মানে মোৰ যিহেতু দাদা আছিলে ইয়াত তো একদম ধুনীয়াকৈ চব বস্তু বনাই থৈ দিছিলে মানে আৰু কি ক'ম এতিয়া মই সেইদিনাখন কিবা শামুক খাওঁতেও বিতৰ্ক চতৰ্ক মোৰ লগত হৈ গৈছে মানে কেলেই খালি শামুক তো আজি পলু আছিলে পলু খালোঁ তাৰপিছত মাটিমাহ আছিলে কিবা আছিলে চব তেনেকৈ খালোঁ তো এতিয়া সেইবিলাক দেখাবলৈ বেয়া লাগিলে আৰু মোৰ এনেও মানে কোনোবা কোনোবা কৈ দিয়ে বেয়া লাগে ন তো টিপ টপ খানা বনাই খাই ল'লোঁ আৰু এতিয়া ওলাই দিম ইয়াৰ পৰা দাদাজনক চিনাকি কৰিছোঁ এজন দাদা আছিলে মোৰ আগৰ পৰা চিনাকিয়ে হয় বাৰু আৰু আৰু দাদাই মানে আমি আহিম বুলি গম পালে তো একদম ধুনীয়াকৈ খানা চানা বনাই তেখেতৰ কটেজ আছে ইয়াতে তো এনেকৈ চাংঘৰ টাইপ আহিব পাৰে আপোনালোক আৰু একদম ধুনীয়াকৈ আমাক খানা বানা দাদাই খোৱালে যদিও কাঞ্চনজংঘাত গ'লোঁ কাঞ্চনজংঘাত নাখালোঁ কাৰণ দাদাই চব বনাই পেলাই অলৰেডি ৰেডি কৰি থৈছিলে আৰু থেংক ইউ দাদা তো নেক্সট আকৌ আহিম আপোনালোকৰ ইয়াত অ'কে তো আজি ভাল লাগিলে ভিডিঅ'টো মই ইয়াৰ পৰাই শেষ কৰিলোঁ আৰু যদি এই ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব
প্লিজ সাবস্ক্রাইব কৰি দিব টেক কেয়ার কিপ স্মাইলিং আৰু